মা কোন জিয়েক এই গাঁৱত তাই প্রকোপত ডেকা লড়া থাকিবই নোৱাৰে আৰু কোনোবা ডেকা লড়াই যদি তাইক জোকায় তেতিয়াও মাৰে আৰু নুজোকালেও মাৰে আৰু যদি কেনেবাকে তাই কাৰবাক পাত্তা দিছে তেতিয়া হলে তো তাই জানেই দি দিব হয় নে এই কেইদিনতে বহুত টকা ওলাই গুচি গল নহয় পেনশন নপাওঁ কেইটা একাপ নহয় দে দুকাপ দে পিয়াহত একদম অন্ধ কন্ধ শুকাই গৈছে ভাল বাচি আহিছো দেই যিডালে দাঙি লৈছিলে সেইডাল গাত পৰাহেঁতেন শিপুৰি পালোগৈহেঁতেন উহ অহ ক'ৰ পৰা ওলালিহি কিবা প্ৰব্লেমত পৰিছা নেকি ইফাল কিবা কৰি আছ দে বহি লচোন কচোন কি হ'ল হেৰি নহয় গুৰুদেৱ আপুনি মানে দিনটো ইয়াতে বহি থাকে ন কি মই ইয়াত দিনটো বহি থাকো কি কথা ক'বলৈ আহিছ ঐ মোক ফকটীয়া বুলি ভাবিছ নেকি দস্তুমত চৰকাৰী চাকৰিয়াল বুজিছ নাই অফিচাৰৰ লেভেলৰ মাহেকৰ মূৰত গণি গণি টকা লওঁ নহয় মানে আপোনাক ইয়াতে দেখা পাওঁ নহয় সদায় মানে হোটেলৰ সন্মুখত বুজিছ এই হোটেলৰ সন্মুখত বহি লেকচাৰ মৰাটোৱে হ'ল চৰকাৰী চাকৰিয়ালৰ মূল কাম সময় পালে মই লেকচাৰ চেকচাৰ শেষ কৰি অফিচত বহোঁগৈ তাতে মোৰ সেই এনআৰচি ডিউটি পৰিছে ইয়াতে বহি সেই নাগৰিকৰ পৰীক্ষা কৰি থাকোঁ জানো পায় গুৰু আপুনি যিহেতু ইয়াতে বহিয়ে থাকে মোৰ মানে কাম এটা কৰি দিব কাম কৰি দিব লাগে হা কৰি দিম তই চিন্তা কৰিব নালাগে সদ্যহতে তই এটা কাম কৰ চাহ একাপৰ পইচাটো দি ল প্ৰথমতে চাহ খাই ভৰকাল হৈ লওঁ হা এই চাহ দে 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 হা এতিয়া কচোন তোৰ প্ৰব্লেমটো ক মানে হেৰি হ'ল কোনোবা যদি ছোৱালীয়ে আমাক খুৰাক বিচাৰি আহে তেনেহ'লে আপুনি ইয়াত খোৱা নাই বুলি কৈ দিব ছোৱালী ঐ ঐ বয়সীয়াল ছোৱালী নে গাভৰু ছোৱালী মোতকৈ দুবছৰমান ডাঙৰে হ'ব বিয়া পাতিবলৈ কোনেও সাহসে নকৰিলে হয় নেকি তাৰমানে আবিয়ৈ ছোৱালী হে ঐ বৰ বেয়া ডিউটি এটা দিলি নহয় কেছটো অলপ জটিল এতিয়া এৰিবও নোৱাৰোঁ ধৰিবও নোৱাৰোঁ তথাপিতো চাওঁচোন কিমান দূৰ আগবাঢ়িব পাৰোঁ আগবাঢ়িম মানে ছেটল হৈ যাব তোৰ কেছটো মই গুৰুত্ব সহকাৰে লৈছোঁ তই চিন্তা কৰিব নালাগে আপোনাৰ ওপৰতে ভৰসা মোক গোটেই আশাত চেঁচা পানী ঢালিব তাই যিহে মতা কালো বস্তু মোক একদম মৰিয়াহে মাৰিব এই তই চিন্তাই নকৰিব এনেকুৱা মতা কলো মাইকী মই নিমিষতে বহ কৰি দিব পাৰোঁ বুজিছ নাই এতিয়া তই এটা কাম কৰ সদ্যহতে চাহৰ পইচাটো দি থৈ যা তাৰপিছত চব কাম ছেটল কৰি দিম বাৰু মই বাৰু পইচাটো দি যাওঁ এতিয়া মই যাওঁ আৰু দুজনমানক ক'বগৈ লাগিব হ'ব যা যা ঐ ই পইচা দিব দেই কেও আকৌ ছোৱালী হে বাহ এইজনী মুখখন চাব নোৱাৰিলোঁ তাকে ই কাকতি প্ৰায় এভইড কৰি এই কামটো কৰিব লাগিব আগৰটো ছাকচেছ নহ'ল এইটোতো হ'ল অ সিটো সিটো ৰুমৰ কথাই কৈছিলা সিফালে গৈছে যেতিয়া তাৰে ৰুম হ'ব ঐ মাইকী হে ৰচোন ৰ ৰ ৰ এটা কথা কওঁ ৰচোন ঐ তই ইয়াতে থাকা না অ ইয়াতে থাকো কিয় সুধিলে হে তোৰ মতাটো মোৰ মতাটো মোৰ হাজবেণ্ড ইয়াতে থাকে তাৰ মানে তই দেৰি সেইকাৰণে সি তাৰ ৰুমটো মোক চিনাকি কৰি দিব খোজা নাই কি হ'ল ভালকে নকয় কিয় অ তাৰমানে তোৰ হাজবেণ্ডৰ লগত আমাৰ বিৰাট ভাল মই কৈছিলো তোৰ কইনাটোৰ লগত চিনাকি হবা যাম নাই সি ইচ্ছা কৰা নাই আচলতে তোৰ বয়সটো বেছি হৈছে যে কেনেকানো চিনাকি কৰি দিব ঐ কি মোৰ বয়স বেছি হৈছে মোক চিনাকি কৰি দিবলৈ লাজ পাই নিজেই দুদিন পিছত লাখুটি ল'ব লাগিব এতিয়া মোক চিনাকি কৰি দিবলৈ লাজ পাই হে ৰচোন খং নকৰিবি তোৰ মতাটোতো ডেকা হৈ আছে কিন্তু তোৰ নিচিনা মানুহজনী কেনেকানো বিয়া পাতিলা সিটোহে মই ধৰিব পৰা নাই ঐ কি মোৰ মতাটো ডেকা চকুত কুটা পৰিল নেকি মোৰ মতাটোক ডেকা দেখিলে হেৰি চাকৰিৰ পৰা ৰিটায়াৰ্ড হ'ল দুদিন পিছত টিকেট কাটিব ওপৰলৈ মইতো গ'লে ভালেই পাওঁ মই কিমান যে অশান্তি ভোগ কৰিম হেৰি মোৰ বুঢ়াটোলৈ মনে খাইছে নেকি কি কথা কৈছা ঐ হা হে ৰচোন হে তোৰ মতাটোৰ নাম ৰূপম নহয় নেকি সিটো চাকৰিত সোমাইছে
মাষ্টাৰ ৰুলত পাৰ্মানেণ্ট পোষ্ট নাই। সেইটোকে কওক দুৰ্ভাগ্য, একেটা ঘৰতে দুটা পৰিয়াল থাকিব লগা হৈছে। মানে ৰূপম বোলাটো ইয়াতে থাকে। ৰব, মই মানুহজনীক মাতি দিওঁ। এতিয়া অফিচলৈ যাব লাগে। অফিচৰ পৰা ফোনৰ উপৰি ফোন। কি যে কৰোঁ নহয়, মাৰ চেণ্ডিংটো আহিল, বিয়া ঘৰততো তাওঁটো মাৰি থৈ আহিছোঁ। চেলছ ৰিপ্ৰেজেণ্টেটিভ, মুঠতে মাৰ চেণ্ডিঙে মোৰ মাথা গৰম কৰি দিছে আৰু। আমি সেইবোৰ পইচা ভৰাই থব নোৱাৰো। আমি বস্তুবোৰ বিক্ৰী কৰি আদায় কৰিব লাগিব। এতিয়া সেইটোক লৈয়ে মোৰ আৰু টেনচন। বস্তু বিক্ৰী কৰিব লাগিব, তাৰমানে আমাৰ এও বস্তু বিক্ৰী কৰিব লাগিব। জানো পাই, কথা এটা পাতিবলৈ সময় নাই, মেছেজ এটা কৰিবলৈ সময় নাই তেখেতৰ। হ'ব, তাইৰ অকল মানুহটোৰ কথা, আমাৰ এও, আমাৰ এও। ঐ, মোৰ কথা এনেকৈ কেতিয়াবা চিন্তা কৰি পাইছনে? মই আছোঁ টেনচনত, কেনেকৈ কি মিলাওঁ। নাই, কাইলৈৰ পৰা অফিচ যাব লাগিব। হে ভগৱান, সেই কামোৰ মানুহজনী যাতে লগ নাপাওঁ আৰু। মাৰ্চ মাহটো আহিলে যদি মানুহবোৰৰ ইমানেই বেছি টেনচন হয়, মাৰ্চ মাহটো দেখোন কেলেণ্ডাৰৰ পৰা উঠাই দিলেই হৈ যায়। ইমান চিম্পল। এই কেলেণ্ডাৰৰ কোম্পানীবোৰক মেছেজ এটা দি দিব লাগে যে অহা বছৰৰ পৰা মাৰ্চ মাহটো কেলেণ্ডাৰৰ পৰা উঠাই দিব লাগে। হেল্ল', মই মাৰে কৈছো। ক, কি হ'ল? কি, দেউতাৰে পইচা পঠোৱা নাই? আৰে, মইতো ফোন কৰি কৈছো। ৰচোন, তোক কি ক'লে? পইচা নাই? আৰে, পইচা নাথাকিবলৈ পইচাবোৰ কি হ'ল? ৰচোন, তোকো বোলে বহুত পইচা লগা হৈছে। কথাটো কি জানো? খৰচবোৰ অলপ ভাবি চিন্তি চলাবি। তাত পঢ়িছ নে কি কৰিছ তইহে জান। হ'ব, থ, মই বাপেৰৰ লগত কথা পাতিম। এখেতে পইচা নাই বুলি ক'লে যে, পাকঘৰত একো বনোৱাই নাই নেকি? মই যেনেকৈ থৈ গৈছো তেনেকৈয়ে আছে। খাইছে ক'ত? চে, বজাৰৰ পৰাও আহিব লাগিছিল। এখেতে পাকঘৰলৈও চকু কাণ দিয়া নাই। হ'ব, ময়ে গৈ বস্তু অলপ বাকীকৈ লৈ আহিম। অথনি যে ব্ৰহ্মণীৰ লগত ইমান কথা পাতিলা, কিনো ইমান গভীৰ আলোচনা কৰিছিলা, দুআষাৰ জানিব পাৰিম নেকি? হেৰি বুজা নাই, মানে বিহু সন্মিলনী পাতিব খুজিছে আমাৰ ইয়াতে, তাৰে আলোচনা কৰিবলৈ আহিছিলে। কি কথা কোৱাহে? বিহু সন্মিলনী পাতিবৰ কাৰণে আমাৰ ঘৰখনহে পালে? এ নহয়, বহল ঠাই বুলি ঠাই নাইয়ে নহয় আৰু, সেইকাৰণে ইয়াতে পাতিব খুজিছে। মহিলাৰ বিহু সন্মিলনী বুজা নাই, এখন কমিটিও পাতিলে, মোক আকৌ সভাপতি পাতিছে। ব্ৰহ্মণী সম্পাদিকা, বৰাণী সহ সম্পাদিকা, আৰু আমাৰ মাজনীক সাংস্কৃতিক সম্পাদিকা পাতিছে, আৰু আপোনাক। মাইকী মানুহৰ বিহু হে? নহয়, মতা মানুহ এটাও লাগে, দিয়কচোন। আপোনাক মুখ্য পৃষ্ঠপোষক পাতিছে, আৰু কনকলতা মহিলা সমিতিৰ বিউটি ডেকাক মুখ্য উপদেষ্টা। আৰা, নিজৰ মানুহটোৰ ডিঙিত জানি বুজি ফাঁচি ৰছীডাল কিয় সুমুৱাই দিছা হে? মুখ্য পৃষ্ঠপোষক মানে কি জানা? কি আৰু পৃষ্ঠপোষক আৰু? আচ্ছা, শুনা, যিয়ে কমিটিক বেছি পইচা দিয়ে সিয়ে মুখ্য পৃষ্ঠপোষক হয়। মই ক'ৰ পৰা ইমানবিলাক পইচা দিম? এটা কাম নকৰা কিয়, ব্ৰহ্মকে পাতিবলৈ দিয়া। মই কিন্তু ইমানবিলাক পইচা দিয়া নাই দেই ভাই। নাই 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 নাই, ঠিকে ঠিকে, ব্ৰহ্মকে পাতিবলৈ ক'ব লাগিব। একো পইচা চইচা দিবলৈ নাই দেই আমাৰ, চোতালখন দিছো সেইটোৱে বহুত। আৰা, তাতো ঝামেলা আছে। আৰ্টিষ্ট মাতি পইচা দিব নোৱাৰিলে তোমাক সভানেত্ৰী হিচাপে ইয়াতে নাপাব, বাকীবিলাকেতো পলাই পত্তং দিব, তেতিয়া তোমাকে পইচাৰ কাৰণে হেঁচা দি নধৰিব। মই কথাটো ভবাই নাছিলো নহয়, কাইলৈ পাতিব লাগিব বুজিছে।
হেৰি নহয়, আমাৰ ইয়াত যে ভাড়াত থাকে যে ৰূপম নে কি যে ল'ৰাটো, এই যে ডেকাগিৰিয়েকটো যে, তাৰ বোলে চাকৰিটো পাৰ্মানেণ্ট নহয়, মাষ্টাৰ ৰোল নে কিহবাতহে কৰে বোলে ব্ৰহ্মণীয়ে ক'লে, আৰু 4-5 মাহলৈ বোলে দৰমহাই নাপায়। আচ্ছা, সেইবাবে ই বুঢ়াৰ পৰা ইটো সিটো খীৰাই আছে, ঘৰ ভাড়াও চাগে বুঢ়াই দিছে, আৰু সেইকাৰণে সিহঁতে ৰুমটো খালী নকৰি ওপৰলৈ শ্বিফ্ট নকৰে। জানো ক'ব নোৱাৰো, ব্ৰহ্মণীহে কৈছে। অহেই, বৰাণীকে সভানেত্ৰী পাতি দিম বুইছে, তেতিয়া আৰামত মই বহি বহি বিহুখন চাব পাৰিম। আহক দিয়া, দেৰিকৈ হ'লেও তোমাৰ মাথাত যে অকণমান মাল আছে সেইটো তুমি প্ৰমাণ কৰিলা। হেৰা, মই ভাবিলো বুলিহে। হেৰি ৰ'বচোন, আপুনি কি ক'লে, মানে মোৰ মূৰত মাল নাই বুলি ক'লে আপুনি? মৰুভূমিত পানী অকণমান দেখা পালো, তোমাৰ ইয়াত নাই, প্ৰেমৰ কোনো চান্সেই নাই। কি, প্ৰেম প্ৰীতি নাই নেকি? ৱা, নাই তোমাক, প্ৰেমৰ একাডালো নাই। তেৰি, মোৰ বুকুৰ ভিতৰত কলেজাখন নাই বুলি ক'লেও সহ্য কৰিব পাৰিলোহেঁতেন, কিডনী এটা নোহোৱা বুলি ক'লেও চলি গ'লহেঁতেন, কিন্তু প্ৰেম নাই। আগবঢ়াইছে সুপার বেস্ট মল 33 কেশ কালা, ইহি হে সহি নিহার ন্যাচারালস, জি দিয়ে ঘন ধুনিয়া চুলি, হ্যাভ এ ব্রেক, হ্যাভ এ কিটকেট, এয়ারটেল হল স্বীকৃতভাবে ইন্ডিয়ার ফার্স্টেস্ট নেটওয়ার্ক, ইনো হকিন্স প্রেসার কুকার, গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস, সেভলনের সুরক্ষা এটা নতুন হ্যান্ড ওয়াশর হইতে, আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি, অন্নপূর্ণা ঘি ইজ গুড, জুনিয়র হরলিক্স, আমুল দ্য টেস্ট অফ ইন্ডিয়া, অটল অটো, নেরোলেক সুরক্ষা, ওয়াইল্ডস্টোন কোট, আইডিয়া 4G, প্রেগা ক্যাম, প্রেগন্যান্সি ডিটেকশন কিট, আব খুশখবরি ঘর বেঠে, ইন্ডিকা ইজি হেয়ার কালার, হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ, আর টিভিএস আপাচি আরটিআর। হেৰি ৰবচোন, আপুনি কি ক'লে, মানে মোৰ মূৰত মাল নাই বুলি ক'লে আপুনি? মোৰ কথা মতে নচলা হ'লে আপুনি আজি ক'ৰবাত পৰি থাকিলেহেঁতেন, ক'ৰবাত গেলি পচি থাকিলেহেঁতেন। মোৰ মূৰত মাল নাই বুলি ক'বলৈ আহে? অকণমান আছে বুলি কৈছো। কওক আহক, এই কমলা হৌকা ধৰা আছে কাৰণে হেমন্ত কাকতি জীয়াই আছে ইমান ধুনীয়াকে, নহলে ক'ৰবাত দাঁত নিকটাই পৰি থাকিলেহেঁতেন, কথা ক'বলৈ আহে, মোৰ মূৰত মাল নাই, কওক আহক। দাঁত নিকটাই পৰি থাকিলোহেঁতেন, কিন্তু দাঁত নিকটাই পৰি থাকিলে মোক কেনেকুৱা দেখিলেহেঁতেন, ভাল লাগিলেহেঁতেন নে বেয়া লাগিলেহেঁতেন? হেৰি, আহিছে নাই, জিলিকিছে নে বাৰু? আগতকৈ অলপ জিলিকাটো কমিছে, বহুদিন হ'ল নহয় পৰি আছে, জিলিকিলেই হ'ল, যিমানেই জিলিকিব ইয়াৰ দামো বাঢ়ি গৈ থাকিব, আচল নকল দৰকাৰ নাই। এৰা, এনেকে হ'লে ময়োতো এই বেশভূষা সলনি কৰিব লাগিব, যুগৰ লগত খাপ খুৱাব লাগিব। এয়াহে দহটকীয়া পাথৰ কেনেকে হাজাৰটকীয়া হৈ গ'ল, কোননো চেম্বাৰ বন্ধ, 24 ঘণ্টা ডিউটি ইয়াত নচলে নহয়, এ দিন দুপৰ আহিব, এ কৈ থাকিলে নুশুনা নেকি, এতিয়া চেম্বাৰ বন্ধ, ৰাতিখন কোন আহিলে বাৰু, বৰ দিগদাৰ কৰে দেই, এ গৈছো ৰ'ব, বৰ দিগদাৰ কৰে। এই আধা ঘণ্টা ধৰি মই দৰ্জাখন ঢুকি আছো, আপুনি খোলা নাই কিয়? আধা ঘণ্টাৰ পৰা ৰুমৰ ভিতৰৰ পৰা চিঞৰি থাকিলে মই কেনেকে খুলিম, মইতো ইয়াৰ পৰা পুৰা 45 মিনিট হৈ চিঞৰি আছো চেম্বাৰ বন্ধ বুলি। এই ঘৰৰ মানুহৰ কাৰণে চেম্বাৰ দিনে ৰাতিয়ে খোলা থাকিব লাগে। হয়নে মোৰ শুনা মোৱাটো, তুমি মোৰ ঘৰৰ মানুহ কেতিয়া হ'লা? কিয়, মই একেটা কেম্পাছতে আছো যেতিয়া ঘৰৰ মানুহে, দিয়কচোন বাদ দিয়ক, মই এতিয়া দেৰি নকৰোঁ, হাউতকৈ হাতখন চাই দিয়কচোন, কিবা প্ৰেম প্ৰীতি যুগ আছে নেকি? এই ৰাতিখন প্ৰেম প্ৰীতি, কিয় ৰাতি প্ৰেম হ'ব নোৱাৰে নেকি? ৰাতিয়েতো প্ৰেম জাগি উঠে, বুজিছে, বিচনাত পৰিছিলোৱেই, কিবা উৰুঙা উৰুঙা লাগিল, বুকুখনো কিবা কঁপিবলৈ ধৰিলে, চকুযুৰিও অলপ লৰচৰ কৰিলে, প্ৰেমেই হ'ব। জানো, মই কিবা হাৰ্টৰ বেমাৰৰ লক্ষণ যেনে পাইছোঁ, ঠিক আছে বাৰু চাই দিওঁ, আচ্ছা প্ৰথমতে ফিজটো লাগিব নহয়, তাৰপাছতে বাকীবোৰ, নহ'লে আকৌ আমাৰ এই কেম্পাছৰ সকলোৱে হাতখন কপালখন আগবঢ়াই থাকিব নহয়, আকৌ ফিজৰ কথাটো শুনাৰ লগে লগে পলাই পত্তং দিব। আপুনি মোৰ পৰাও পইচা ল'ব? ল'ব লাগিব, খাব লাগিব নহয়, ঘৰলৈও পঠাব লাগিব, দিয়া দিয়া দিয়া, তুমি 20 10 টকাকৈ দিয়া, 10 টকাকৈ দিয়া, দিয়া এইটো লওক, হ'ৰা 7 টকাহে দিলা,
তিন টকা এটা কম আছে মই তামোল খালো পিছত দি দিম এইবিলাকত বাকি বোকা কৰিলে মানে মনৰ পৰা কথাবিলাক ওলাই নাহে দিয়া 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 হ'ব হাতখন দিয়া হা কি কৈছিলা তুমি প্ৰেম প্ৰীতি প্ৰেম প্ৰীতি ওৰা মৰুভূমিত পানী অকণমান দেখা পালো তোমাৰ ইয়াত নাই প্ৰেমৰ কোনো চান্সেই নাই কি প্ৰেম প্ৰীতি নাই নেকি ৱা নাই তোমাক প্ৰেমৰ একাডালো নাই তেৰি মই বুকুৰ ভিতৰত কলেজাখন নাই বুলি ক'লেও সহ্য কৰিব পাৰিলোহেঁতেন কিডনি এটা নোহোৱা বুলি ক'লেও চলি গ'লহেঁতেন কিন্তু প্ৰেম নাই এই ডেকা বয়সতে এৰা দুখ নকৰিবা মই আছো নহয় মই ইয়াত টাংগুটি খেলি বহি থাকিবলৈ অহা নাই তোমাৰ জীৱনত প্ৰেম প্ৰীতি আনি দিয়া দায়িত্বটো মই লৈছো খালি মাত্ৰ অলপ খৰচা পৰিব তুমি পাঁচে তিনিশ টকা দিলেই হ'ব তোমাৰ কাৰণে কনচেচন কৰি দিছো একদম ভগৱানৰ শপত হ'ব পইচাৰ কাৰণে চিন্তা কৰিব নালাগে খালি মোৰ জীৱনলৈ আপুনি প্ৰেমটো আনি দিয়ক পইচা আৰু কি হাতৰ মলিহে মানে কি হ'ল আমাৰ ৰুমলৈ ছোৱালী এজনী আহিছে তাকে যদি মোৰ লগত কিবা এটা হৈ যায় হয় নেকি তেনেহ'লে তুমি চিন্তাই নকৰিবা এই ৰত্নাকৰ কিহৰ কাৰণে আছো বিশ্বাস কৰিছো বিশ্বাসে মিলয় হৰি সকলো আপোনাৰ ওচৰতে অৰ্পণ কৰিলো আৰু আপুনিয়ে চাব কৃষ্ণ দহ টকাটো পোৱাহেঁতেন বেয়া নাছিল সাত টকাহে চলি যাব ৰাতিপুৱা চাহৰ খৰচাটো মইনো মিছা কথা কত কৈছো মোৰতো চৰকাৰী চাকৰিহে খালী মাষ্টাৰ ৰোল পাৰ্মানেণ্ট হ'ব নহয় এতিয়া পাৰ্মানেণ্ট হ'লেও লাভ নাই পেঞ্চন নাপায় মায়েতো কথাটো শুনিয়ে মোৰ ঘূৰাই পৰি গ'ল আৰু মোক লগে লগে ঘৰলৈ গুচি আহিবলৈ কৈছে আৰু কৈছে এতিয়াও হেনো চৰকাৰী চাকৰি কৰা ল'ৰা বহুত পাম তাৰমানে তোমাৰ ওচৰত মোৰ কোনো মূল্য নাই চৰকাৰী চাকৰিটোৰহে মূল্য নাই চাকৰিটো নাথাকিলে দৰমহা নাপালে খাম কেনেকৈ চলিম কেনেকৈ আপোনাৰ মুখখন চাই জীয়াই থাকিম নেকি তাৰমানে চাকৰি থকা মানুহ হলে বৰোদাৰ নিচিনা মানুহ হলেও চলিব চলিব মাক কৈছো নহয় মায়ে কৈছে পাৰ যদি চেষ্টা কৰিছা বয়সনো কি পেঞ্চনটো আছেই নহয় মৰিলে পেঞ্চনটো তোৰ নামতে কৰিবি পাৰিলে ডুপ্লিকেট কৰি বৃদ্ধা পেঞ্চনটো উলিয়াই ল'বি তাৰমানে তুমি মোক এৰি থৈ যাবাই যাম মায়ে বৰ আশা কৰিছিল চৰকাৰী চাকৰি থকালৈকে দিব নহলে কিমানেই মোক আশা কৰিছিল মায়ে অন্তৰত বৰ দুখ পাইছে হেৰা শুনাচোন প্লিজ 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 তুমি মোৰ কথাটো শুনাচোন আৰু আমি ইমান ধুনীয়াকৈ ঘৰত থাকিব আহিছো এইবিলাক নকৰিবা অ জান শুনা না বেয়া নাপাবা মায়ে বৰুৱাদাৰ লগতো কথাটো পাতিবলৈ কৈছে তাকে মই কথাটো পাতিবলৈ যাওঁ সঁচাকৈ এইকেইদিন বৰুৱাদাৰ পইচাৰেই খাই আছো মানুহজন কিন্তু বৰ ৰোমেণ্টিক দেই হয়নে অ সেই ব্ৰহ্মণী বোলাজনীয়ে তোমাৰ মূৰটো চুবালেহি পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি ভাৰাঘৰ আগবঢ়ালে চুপাৰ বেষ্ট মল 33 কেশ কালা য়েহি হে সহী নিহাৰ নেচাৰেলছ যি দিয়ে ঘন ধুনীয়া চুলি হেভ এ ব্ৰেক হেভ এ কিটকেট এয়াৰটেল হল স্বীকৃতভাৱে ইণ্ডিয়াৰ ফাষ্টেষ্ট নেটৱৰ্ক ইনো হকিন্স প্ৰেচাৰ কুকাৰ গুড নাইট এডভান্স এক্টিভ প্লাছ চেভলনৰ সুৰক্ষা এতিয়া নতুন হেণ্ড ৱাছৰ সৈতে আনৱান্টেড 21 ডেইজ গৰ্ভ নিৰোধক গলি অন্নপূৰ্ণা ঘি ইজ গুড জুনিয়ৰ হৰলিক্স
Amul the Taste of India, Atul Auto, Nerolac Suraksha, Wildstone Coat, Idea 4G, Prega Chem, Pregnancy Detection Kit, Ab Khushkhabri Ghar Baithe, Indica EG Hair Color, Himalaya Moisturizing Aloe Vera Facial, Aru TVS Apache RTR.